Zuai. Zuai, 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 Umar Gomor Zuai. Ibuwaru Pula, Duyu Hal Okara, Parbutini Mati, Duyu Kusu Kota. Apne Ulor Dore Khodai Lagi Thake Kajia. Hobo Ne No Hoy Na Janu Jhun Bondar Bia. Zuai, Zuai, Zuai. মই মানে মাঝে মাঝে ৰাতি ৰাতি অকণমান এইটো ধৰোঁ যে কিন্তু ঔষধ খাই থাকিলে ছাৰ এইটো ধৰিব পাৰিম নে নোৱাৰিম কেতিয়াও পাহৰিব নোৱাৰো মই সেইবোৰ একো নাজানো মুঠতে মই জোনক বিয়া কৰাটো খাটাং আৰু জোন এখন ঘৰৰ বোৱাৰী হোৱাটো খাটাং তাই জীয়েককে মই বুন্দালৈ বিয়া পাতি আনিম তাই মোৰ ডাঙৰ ছোৱালী বিয়া দিবাৰ বয়স পাৰ হৈ গৈছে সোনকালে বিয়া দিব লাগে বুইছে হকৰ ডাঙৰিয়া এইজনীয়ে মোৰ মানুহজনী নমস্কাৰ তোমাৰ যে কঁকালৰ বিষটো হৈছিলে সেই কঁকালৰ বিষটো ভাল কৰি দিয়াৰ কথা এওঁক কোৱা ৰবচোন ৰবাৰ তুমি এনেকৈ চুলি তুলি আউলি বাউলি কৰি সোফাই চোফাই ক'ৰ পৰা আহিছা নহয় আজি মানে দুই মহৰ যুঁজ হৈছে দুই মহৰ যুঁজ কাৰ লগত কাজিয়া কৰিছে ৰাস্তাতে ভুলাৰ ঘৈণীয়েকৰ লগত মুখামুখি হল আৰু তিলু পকৰাই ৰাইজৰ মানুহে আজি নতনা হলে কোনোবা নহয় কোনোবা এজনী মৰিলেহেঁতেন অৱশ্যে মই নমৰো তাইক আজি মাৰি পেলালোহেঁতেন মই হেও আউলা পশু বাপ্পা ভাই কি কথা কয়ে ৰাস্তাৰ মাজত তিৰিক তিৰিক কাজিয়া কৰিছা মুইহে যুঁজ কৰা দি বাপ্পা ঐ কম বস্তু নহয় তেতিয়া হলি আপুনি আজি প্ৰথম আহি কাজিয়াৰ কথাই শুনিছে বেয়া নাপাব এ নাপাওঁ নাপাওঁ কিয় বেয়া পাম মানে আপোনাৰ মানুহটোৱে কলা আপোনালোকৰ ঘৰৰ সমস্যাৰ কথা গতিকে মই কৈছোঁ নিৰাময় শুকা ধৰা থাকোঁতে কিহৰ চিন্তা কৰিব লাগে যিমান সমস্যা আছে সকলো সমস্যা মই নিৰাময় সমাধান কৰি দিম নহয় তেতিয়াহ'লে আপুনি এতিয়া মানুহজনীৰ কঁকালৰ বিষটোৰ ঔষধ কি দিয়ে দিয়ক চিন্তাই কৰিব নালাগে বুজা নাই 100% গেৰেণ্টিৰ ঔষধ মই লৈ আহিছোঁ আজি মই দি দিম আৰু ৰাতিৰ ভিতৰত কঁকালৰ বিষ মানে ওপৰে তলে বাহিৰে ভিতৰে ইফালে সিফালে কোনফালে ওলাই যাব বিষ একো পাত্তাই নাপাব বুজা নাই পিছত যদি মস্ত হাতুৰি এটা লৈ কঁকালত কোবাই নহয় তথাপি কঁকালৰ একো নহয় এনেকুৱা গেৰেণ্টি দিছোঁ এই হৌকা ধৰাই মই যিমান সংক্ৰাগ নকৰিলেও তই মোৰেই ল'ৰা তই যদি এতিয়া মোৰ শত্ৰুৰ লগত মিটিৰেলি কৰি মোৰ নাক কাণ কাটিব বিচাৰিছ তেনেহ'লে তই কাট চা পিতাই সেইকাৰণে মায়ে কৈছিলেই যে জোনকে বোৱাৰী কৰি লৈ আনো তাইক যদি আমাৰ ঘৰৰ বোৱাৰী কৰি লৈ আনিব পাৰোঁ তেতিয়াহ'লেতো আমিয়ে জিকিম তই কথাটো অলপ গভীৰভাৱে ভাবি চাচোন দৰকাৰ হ'লে তাৰ আগত এটা কোৱাটাৰ মাৰি ল কথাষাৰটোক মই এনেহে কৈছিলো সিহঁতে মোক কিমান অপমান কৰি থৈছে তাৰ পিছতো মই তাইৰ মাকক বিয়নী বুলি কেনেকৈ মাতিম তয়ে কচোন অ মাই তই মোৰ মনত ধিমিকি ধিমিকি আশাৰ চাকি গছ জ্বলাই হঠাৎ ফু মাৰি নুমাই দিবলৈ চেষ্টা কৰিছ যে কেলে আমিতো তোৰ সুখেই বিচাৰোঁ কিন্তু তোৰ মা আৰু বাপেৰক অপমান কৰা মানুহঘৰৰ লগত আমি কেনেকৈ সম্পৰ্ক কৰোঁ তয়ে কচোন শুনিলি বুজিলি নে কথাটো
সন্তানে মাক দেউতাকক দিয়া সুখটোৱে আচল সুখ হয় নেকি? অবিতাই, তহঁত দুটাক যদি মই হেপী কৰিবলৈ গৈ নিজেই আনহেপী হৈ যাওঁ তেতিয়াহ'লে? হে বোপাই, আজি তোৰ তেনেকুৱাই লাগিব, কালি সকলোবিলাক ঠিক হৈ যাব। কিন্তু শিৱৰ জীয়েকক আনিলে তই সদায় আনহেপী হৈয়ে থাকিবি, কৈ দিলোঁ। হে বুজিছ বোপাই, কথাবোৰ তই ভাব। তই যি ৰূপ লৈ আজি সিহঁতৰ ঘৰলৈ গলি, মানুহে গম পালে কত কি যে কথা উলিয়ালে হয়। যি হ'ব দেখা যাব, ফিউচাৰত দেখা যাব। তহঁতে যেতিয়া মোৰ কথা নুবুজিলি, ময়ো আৰু নুবুজো। হা, নো আনচাৰ। অ' বোপাই, বোপাই, অ' বোপাই, শুনচোন শুনচোন বোপাই। ইছ ৰাম, এই ল'ৰাটোৰ লগত যে আৰু কি হ'ব মই একো বুজি পোৱা নাই। একো এটা নুবুজে সি মানে। এনেকে হ'লে নহ'ব, বুজিছে? বিচাৰ বহুৱাম বুলি ভাবিছে যেতিয়া সোনকালে বিচাৰ বহুৱাক, মোক বিচাৰ লাগে। ৰাস্তাত মোক এনেকে অপমান কৰাৰ, মোক বিচাৰ লাগিবই। বিচাৰটো হ'বই, সিহঁতক মই এনেকুৱা অৱস্থা কৰিম যাতে পাতৰ কুকুৰে সিহঁতক ঘূৰি ঘূৰি নাচায়। ঠিকেই কৈছে আপুনি, তেনেকুৱা কিবা এটা কৰিব লাগিব। আৰে, মোৰ ঘৰলৈকে ছোৱালী হৈ আহি মোৰ ছোৱালীৰ লগতেই হলি গলি কৰিব, আকৌ ৰাস্তাত সিহঁতে মোকেই অপমান কৰিব, এইটো কেনেকুৱা কথা? অ' মা, অ' দেউতা, তোমালোকে এইবিলাক কি কৰিবলৈ ওলাইছা কোৱাচোন? বিচাৰ পাতিলে দেখোন মোৰেই মান সন্মান যাব। চুপ, কথা নকবি, মোৰ যি ইচ্ছা মই তাকেই কৰিম। তই এইবিলাকত মাত নামাতিবি জোন, কাৰণ তই বৰ বেয়া গতি লৈছ। আগতেও বহুত ল'ৰাই তোক চাবলৈ আহিছিল আৰু চবকে তই কেঞ্চেল কৰিছ। এতিয়া তই আমাৰ মতে চলিব লাগিব, কাৰণ তই এতিয়া নিজে কি কৰা তাৰ একো গেৰেণ্টিয়ে নাই। এইবাৰহে তুমি খাটাং কথা কৈছা, বুজিছা? গতিকে এইবাৰ যি হয় সকলোবোৰ ৰাইজৰ সন্মুখত হ'ব। হেৰা, গতিকে মই এটা কাম কৰোঁ, গাঁৱৰ মানুহখিনিক মই বিচাৰৰ বাবে খবৰ দি থৈ আহোঁ। এতিয়া মই সোনকালে যাম, আটাইখিনি মানুহকে খবৰ। অঁ, ঠিক আছে ঠিক আছে, হ'ব। আপনাক মই কথা দিছোঁ যেতিয়া ফাইনেলে আৰ, বুজা নাই? অসমৰ ইমুৰুপে সিমুৰুক লাগি চুকে কোনে মই পাত্ৰৰ প্ৰয়োজন বুলি খবৰটো দিছোঁৱেই, মুঠতে ভাল খবৰ এটা পাবই আৰ। ধন্যবাদ দাদা, আপুনি যে আমাৰ কাৰণে ইমানখিনি চিন্তা কৰিছে, মই বৰ সুখ পালোঁ, বৰ আনন্দ পালোঁ কথাটো। চিন্তাটো কৰবাই লাগিব, মানুহে মানুহৰ বুলি কথা এটা আছে নহয়, বুজিছে? মানুহে মানুহৰ কাৰণে যদি চিন্তা নকৰে কোনে চিন্তা কৰিব? হয় পিছে, হেৰি, কাইলৈ আপুনি বিচাৰখনলৈ যাবলৈ নাপাহৰিব আকৌ, যাব কিন্তু দেই। যাম যাম, কিয় নাযাম, মই একদম জাগাত মানে সময়তে পাই যাম। আপুনি কিন্তু মোৰ হৈ মাত দিব লাগিব, সেই ফলাৰ মাত নোহোৱা কৰিব লাগিব। এই নিৰাময় সৌকাৰৰ থাকোঁতে কিয় চিন্তা কৰি আছে, চব ঠিক কৰি দিম মই, বুজা নাই? কোনোৱে মাত মাতবা নোৱাৰা কৰি দিম মই। হয় তাকেই আৰু। ইহঁত কেইজনীবা কলৈ গ'ল? কি মজা লাগিছে ও মোৰ মোবাইলটো। তোৰটো অকণমান ডাঙৰ নহয়নে বাৰু? তাকে ক'ব লাগিছিলো, মোৰটো বেছি ধুনীয়া জাননে? একো নাই দে, বেচেৰাটো খীৰাইছো যে সেইটোৱে ডাঙৰ। একেলগে পালো দে দুইজনীয়ে। অ' খুৰা, কথাটো এবাৰ ভালদৰে ভাবি চাওক নেকি, ইয়াক ছোৱালী হোৱা কথাটো সকলোৱে যদি ইয়াক বেলেগভাৱে লয়। দেউতা, মই দেখোন তোমাক আগতেই মানা কৰিছিলো যে মিটিং দিব নালাগে, আমাৰ মান সন্মানৰ কথা আছে। কি কি ঘৰত দমকল থাকোঁতে নদীত গা ধুব গৈছে, কি কাৰণত গৈছে? বেছি গৰমহে হ'ব এতিয়া মোৰ মূৰটো। তেতিয়াহ'লে ঠাণ্ডা পানী এগিলাচ আনি মাথাটোত ঢালি দিওঁ, মাথাটো ঠাণ্ডা পৰি যাব।
মজা লাগিছে ও মোৰ মোবাইলটো। তোৰটো অকণমান ডাঙৰ নহয়নে বাৰু? তাকে ক'ব লাগিছিলো, মোৰটো বেছি ধুনীয়া জাননে? একো নাই দে, বেচেৰাটো খীৰাইছো যে সেইটোৱে ডাঙৰ। একেলগে পালো দে দুইজনীয়ে। ঐ, এইবোৰ নতুন মোবাইল ক'ত পালি? গিফট দিছে আকৌ। গিফট দিছে? মোবাইল গিফট দিছে? কোনে কোনে দিব আৰু, ফ্ৰেণ্ডে দিছে। ফ্ৰেণ্ডে দিছে? ঐ, এইবোৰ মোবাইলৰ দাম কিমান? এইটো নহয়, 1 লাখৰ ওপৰ হ'ব। ই 1 লাখৰ ওপৰত হ'ব? ইমান দামী মোবাইল গিফট দিছে? কোনে দিছে? কিয় দিছে? দিছে আৰু দিয়া কোনোবাই, তুমিতো আমাক দিব পৰা নাই। নিজেতো দিবই নোৱাৰে আৰু বেলেগে দিলেও চকু পৰে। এই, তহঁতৰ মুখ বেছি চলিছে, বৰবাদ হৈ গলি তহঁত। মোমায়াৰ ঘৰতে মই আজিলৈকে ইমান দামী বস্তু দি পোৱা নাই। অ' দেতা, তুমি দি পোৱা নাই তাতে আমি কি কৰিম কোৱা? তহঁতৰ কমপ্লেইন মই সব শুনি আছো। তহঁত বহুত বাঢ়ি গৈছ হে? ৰ, মই দি আছো তহঁতক শিক্ষা। মুখ চিনি পোৱা নাই হে? মুখ চিনি পোৱা নাই? এটাতো যে নহয়, এনেই নেবুকি থাকে জানো? এইবিলাক বাদ দে, ফটো উঠো। ৰিল বনাও দে। উলিয়া। ৰ ৰ, মোৰটো দিওঁ। কি বনাম? এ ভাই টিলিঙা, ইমান জ্বালা যন্ত্ৰণা সহ্য কৰি আছো মই, এনেকুৱা টেনচনত থাকিব নোৱাৰিতো ভাই। আৰে বন্ধু বুন্দা, তই এইবিলাক কথা এনেই চিন্তা কৰি আছো, মই আছো নহয়, চব ঠিক হৈ যাব। মই সকলোকে নিমন্ত্ৰণ দি থৈ আহিছো, বুজিছ? এইবাৰ মেল ডাঙৰ হ'ব আৰু চাবি ৰাইজে মোৰ পক্ষে মাত মাতিব, বুজিছ? অবিতাই, তহঁতে এইবোৰ কি কৰিব বিচাৰিছ মই একো ধৰিব পৰা নাই। তহঁতে মোৰ মান সন্মান চব শেষ কৰি দিবি। কিবা কাৰণত জোনৰ দেউতাকে যদি ৰাইজৰ আগত মই কি কৰিছিলোঁ কৈ দিয়ে, মইতো তেতিয়া শেষ। তই শেষ যি হৈ থাক, মুঠতে মোক আৰু মাৰক কৰা অপমানৰ প্ৰতিশোধ মই লৈ আহিম, এইটো মোৰ ভীষ্ম প্ৰতিজ্ঞা। অ খুৰা, কথাটো এবাৰ ভালদৰে ভাবি চাওক নেকি, ইয়াক ছোৱালী হোৱা কথাটো সকলোৱে যদি ইয়াক বেলেগভাৱে লয়। যিয়ে যিভাৱে ভাবক, মুঠতে মোৰ মান সন্মান নষ্ট হ'ব মই নিদিওঁ। এইখন গাঁৱত মোৰ নাম আছে, সন্মান আছে। মান আছে, সন্মান আছে, আছে, ভাল নাম আছে, টেংকিৰাম নাম আছে। অ বুন্দা, বাপেৰ বৰ জেদো, পিছে তই এতিয়া কি কৰিবি? মিটিঙলৈ নেযাৱাই নেকি? অ, মিটিঙলৈ নগ'লে আকৌ কেনেকৈ হ'ব? তোৰ কাৰণেহে মিটিংখন গোটাইছে। কৈছা, তই মিটিঙলৈ যাবি, মই আছোঁ নহয়, একো চিন্তা কৰিব নালাগে। বৰ জামেলা দেই। কি কাৰবাৰে? ইমান সোপা মানুহ নিমন্ত্ৰণ দি আহিছোঁ, একজনো নাই চাচোন, এতিয়া কি হ'ব? কিয় আহিব? নাহে, মই জানোৱেই, এইবিলাক ল'ৰা ছোৱালীৰ প্ৰেমৰ কাহিনী। এই প্ৰেম কাহিনীত আমাৰ গাঁৱৰ সেই মানুহবিলাক নোসোমাই নহয়। প্ৰেমটো এটা ভাল বস্তু, মই জানোৱেই আগৰ পৰাই। এনে মানুহক মাতি পেলাই মিছামিচি ডিষ্টাৰ্ব কৰিছ? অ' দেউতা, কি হ'লে? তোমাৰ দেখোন কোনো মানুহ চানুহ নাহিলেই। তাকেইতো, ইমানকৈ মাতিছো, তথাপি কোনো এজন মানুহ নাহিল, বুজিছনে? দেউতা, মই দেখোন তোমাক আগতেই মানা কৰিছিলো যে মিটিং দিব নালাগে, আমাৰ মান সন্মানৰ কথা আছে। চুপ থাক। মান আহিলে ভালে কৰিলে। অঁ, মাৰক ময়ে মানা কৰিছো। মাৰে ইয়ালৈ অহা হলে এতিয়া ঘৰত কোনো নথকাৰ সুযোগ লৈ কোনে কি কৰিলেহেঁতেন একো ঠিক যাব লাগে। আমি ঘৰত মিছামিছি ইয়াত ৰখি থাকি একো কাম নাই, বল এতিয়া ঘৰলৈ যাওঁ। মই কৈছোৱেই আগতে। কি হ'ব? দিয়া দিয়া দিয়া, এইবিলাক কথা এতিয়া বাদ দিয়া, কোনো নাহে বলা। এই হাফ নিউলৰ কাজিয়া যায়, আমাৰ একো লাভ নাই। সিহঁতৰ ঘৰৰ কাজিয়া সিহঁতে নিজে ঠিক কৰি ল'ব। ঠিকে কৈছা, এই প্ৰেমৰ কাজিয়া চাজিয়াত সোমাই আমাৰ একো লাভ নাই। অঁ, তই ঠিকে কৈছা, এটা হৈছে মদহি আৰু এটা হৈছে অ খঙত টিঙেৰি তোলা, সিহঁতৰ মাজত সোমে আমাৰ একো লাভ নাই। অঁ, এই সিহঁত দুটা যাৰ পিছত মিতি ৰ'ব, এই আমিহে মাজত সোমে বেয়া হ'ব লাগে। অঁ, এ তই সঁচা কথা কৈছা, অ পিছত আমি অ মাজৰ মানুহ বেয়া হ'ব লাগিব। অ যি বিচাৰ কৰে কৰক, পিছত আমি একদিন যাই ফেলে অ দুই ঘৰৰে খবৰ লৈ আহিম। এ ভালে কৈছা, অ পিছে দুখন ঘৰতে যাই কিনে দুই ঘৰৰে বদনাম কৰিম নে কি কৈছাই? এতেই দেখোন মিটিং হোৱাৰ কথা আছিল, গাঁৱৰ মানুহটো নাই নাইয়ে, সিহঁতৰ দুই ঘৰৰ মানুহো দেখো নাই।
ঘটনাটো কি হ'ল? মই জানো এইবিলাক আছত আহি পেলাই মানুহ এনেই ফাঁচিব নোৱাৰেই, সেইকাৰণে ভয়তে গাঁৱৰ কোনো মানুহ অহা নাই আৰু গাঁৱৰ মানুহ অহা দেখা নাপায়, হয়তো সেইটো অহা নাই হে মই জানোৱে আগতে, সেইকাৰণে মই অহা নাছিলোঁ, পলমকৈ আহিলোঁ। যাওঁ দে, মিছা মিছি এটা থাকি লাভ নাই। গোটে গাঁৱতে মোৰ বদনাম বিয়পাইছে, মোক শেষ কৰি পেলাইছে। হেৰি, আপুনি সোনকালে কিবা এটা কৰক, নহলে আমাৰ জোনৰ বদনাম গোটে গাঁৱতে বিয়পি যাব, বুজিছে? সঁচা কথা কৈছা তুমি, আনকি সৌখাদৰাও নাহিল, কথাটো অলপ চিন্তনীয় হৈছে হে। বহাগত ফুলে ভেবেলি লতা, ময়ো হলো এটা বাঘৰ বেটা, যদি তোমাক কৰিব নোৱাৰো বিয়া, কাকোৱে নিদিওঁ মই হিয়া। কলোৱে দেখোন কিয় চিন্তা কৰে, এই নিৰাময় সৌকা ধৰাৰ ওচৰত বেমাৰে ৰৈ থাকিবা সাহস নাপাৱে, বুজা নাই? একদম চাফা হৈ যায়, মাত্ৰ এটা তাবিজ লওঁ, সেই যিটো মই তাবিজ দিম, সেই তাবিজটো গলত লৈ পেলাই ৰাতি লেপুৰি ঘৰত ঘুমাই থাকবি, আৰু ৰাতিপুৱা যেতিয়া পোহৰ হ'ব চাবি বেমাৰ চাফা। হা, এটা তাবিজত বেমাৰ ভাল হ'ব, ইমান গেৰাণ্টি আছে না? 100% গেৰাণ্টি আছে, বুজিছানে না? নিৰাময় সৌকা ধৰাৰ নাম আছে, মোৰ তাবিজৰ গেৰাণ্টি আছে। নলবাৰীৰ পেৰে ধুবুৰীক লাগি, হজাই পেৰে টিহিৰ চকক লাগি, সকলোৱে মোৰ নাম জানে, অকল অসমতে নহয় ভাৰততো মোৰ নাম আছে, বুজা নাই? বহুতৰ মতে মই আকৌ ভগৱান। অঁ, আপুনি কোৱা দৰে তাবিজটো নাম দিলি ভগৱান বুলি ময়ো মানি। তেনেহ'লে এডভান্স সেৱা এটা মোক এতিয়াই কৰ, কাৰণ কিয় জানানে, মোৰ তাবিজ লোৱাৰ পিছত এনেই মোক ভগৱান বুলিয়ে ভাবিব লাগিব, বুজা নাই? সেৱা এটা কৰিলো। হয় দিয়ক, প্ৰভু হয় দিয়ক। হ'ব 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 হ'ব। মই ৰৈ থকা মানুহ নহয়, শত্ৰুপক্ষই যিকোনো সময়তে আক্ৰমণ কৰিব পাৰে, সেইকাৰণে অস্ত্ৰ শস্ত্ৰ যোগাৰ কৰি ৰখা নাই, কাৰণ কোন মুহূৰ্তত কি হয় একো ঠিক নাই। অঁ, ঠিকে কৰিছে, দাখন ভালকৈ ধাৰ দি লওক, সেই ভিত্তি উঠাহঁতক সুধাই এৰিব নালাগে। অঁ, ঘৰৰ কাকো মই সুধাই নিলোঁ, বন্দাকো সুধাই নিলোঁ, সি ক'ত গ'ল? ক'ত যাব আৰু, সি নদীত গা ধুবলৈ গৈছে। কি, সি ঘৰত দমকল থাকোঁতে নদীত গা ধুব গৈছে? কি কাৰণত গৈছে? গৈছে আৰু, ল'ৰা মানুহ নদীত নাযায় কি কৰিব? তাতে এইটো খেলি মেলিছো, নিশ্চয় কিবা এটা আছে, মই আজি যাম, এইমাত্ৰ শেষ কৰিম কাটি। হেৰি হেৰি, ক'ত যায় আপুনি? এই মানুহটোৰ লগত নহয়, কি হ'ব, ক'ত বা কি কৰে আজি ক'ব নোৱাৰিছো। জোন, ক'ত
গলো ছোৱালীজনী? ভেবেলি লতা, ময়ো হলো এটা বাঘৰ বেটা, যদি তোমাক কৰিব নোৱাৰো বিয়া, কাকোৱে নিদিওঁ মই হিয়া। ফাগুনত ফুলে শিমলু ফুল, জীৱনত প্ৰেম কৰিয়ে কৰিলো ভুল। মই প্ৰেমত পৰি কৰা নাই ভুল, মই তোমাকেই বিয়া পাতিম। মা দেউতা যদি মান্তি নহয় তেতিয়া কি কৰিবা? এই কুকুৰ, দেখিছ তোৰ পুতেৰে কি কৰি আছে? আজি তাক মই কাটি টুকুৰা টুকুৰ কৰিম বুলি কৈছো হা? তোৰ জীয়েৰে হবলা মই সুদা এৰিম, মই কাটি টুকুৰা টুকুৰ কৰিম, কৈ দিছো কিন্তু। এতিয়ালে কাৰ কিবা শক্তি আছে চাওঁ। চাই লওঁ আজি। মান্তি নহলে মই তোমাক পলুৱাই লৈ যাম, মই কাকো ভয় নকৰো। শুনা, নাতি এটা হোৱাৰ পিছত এনেও সম্পৰ্কবোৰ ঠিক হৈ যায়। এতিয়া মোৰ মা নিজৰ সন্মানৰ কি হ'ব কোৱাচোন? কোনোবাই যদি মোক দেখা পায় আনিব। কেইদিনমান পিছত BMW লৈ আছো নহয়, এতিয়া যিখিনি মানেজত যাব সেইখিনি আকৌ ফিলাপ হৈ যাব নহয়। আগৰ বিহুৰ ভিচিডিবৰ দেখা নাই, হিৰো হিৰোইনে চাইকেল লৈ কত প্ৰেম কৰিলে, তই সেইকণো কৰিব নোৱাৰনে? মই তোৰ মনটো ভাল লাগিবৰ কাৰণে বৰ ধুনীয়া বস্তু এটা আনিছো। বস্তু কি বস্তু? মই কিন্তু তোমাক ব্ৰেকআপ দি দিম। কি কলা তুমি? আৰু এবাৰ কোৱাচোন। ব্ৰেকআপ?